ভয়ংকর ভয়ানক অবর্ণনীয় পরিবেশ হামাস ইসরায়েলের যুদ্ধর আপনাক সবিস্তারে দেখাই আছো। হামাসে যিটো ঘটনা সংঘটিত করেছে সন্ত্রাসবাদী সংগঠন হয়ে তার পছত তল পরি কেনে থাকে এতিয়া জৈস ই মোহাম্মদ আর লস্কর ই তৈবা। আপুনি হয়তো থামনেল দেখি কথাখিনি বুঝিব পারিছে হামাসৰ পৰা কেনেকৈ প্ৰেৰণা পাইছে তেওঁলোকে, আৰু সেই প্ৰেৰণাৰে এতিয়া লস্কৰ ই তৈবা আৰু জৈস ই মোহাম্মদে কি কৰিব পাৰে লাইন অফ কণ্ট্ৰলত, ভাৰতৰ বাবে আহিব পাৰে নেকি কিবা ভয়ংকৰ কুটাঘাতৰ খবৰ, ভয়ংকৰ ধৰণে কৰিব পাৰে নেকি এই এলইটি আৰু জেইএমএ আক্ৰমণ, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে আৰু তাক লৈ এতিয়া তথ্য সহকাৰে কিছুমান খবৰ ৰাখিছে যিবোৰে আপোনাক শিহৰাই তুলিব ভবাই তুলিব। হ'ব পাৰে নেকি কুটাঘাত ভাৰততো? হামাছৰ পৰা অনুপ্ৰেৰণা পোৱাৰ পাছত লস্কৰ ই তৈবা আৰু জৈছ ই মহম্মদে এতিয়া গোপনে কি ফন্দি পাতিছে সেই খবৰ এক্সক্লুচিভলি আমাৰ সাংবাদিকে জনাইছে। আপোনাক বহুদিনৰ পৰা দেখুৱাই আছিলোঁ পাকিস্তানে কেনেকৈ ড্ৰোনেৰে এতিয়া শিক্ষা দিছে, ড্ৰোনেৰে উগ্ৰপন্থীক কাশ্মীৰত কেনেকৈ প্ৰৱেশ কৰাব পাৰি, পঞ্জাৱত কেনেকৈ প্ৰৱেশ কৰাব পাৰি, লুধিয়ানাত কেনেকৈ নামিছিল সেই দৃশ্য আপোনাক দেখুৱাইছিলোঁ, শিহৰণকাৰী এক দৃশ্য যাক লৈ কঁপি উঠিছিল ভাৰত। ভাৰতৰ সুৰক্ষা বিভাগ যথেষ্ট সষ্টম হৈছিল কাৰণ যিকোনো মুহূৰ্তত তেওঁলোকে কুটাঘাত সংঘটিত কৰিব পাৰে। ইজৰাইল হামাছৰ যুদ্ধৰ আজি 34টা দিন, 34টা দিনে অব্যাহত আছে তাত যুদ্ধ, প্ৰায় 10,000+ লোকক পেলেষ্টাইনিক ইতিমধ্যে মৃত্যুৰ মুখলৈ ঠেলি দিছে ইজৰাইলে। সেইখন যুদ্ধ যাক সকলোৱে কৈ আছে বন্ধ কৰ বন্ধ কৰ, হ'ব দে মানৱীয়তাৰ খাতিৰত বন্ধ কৰ আৰু যুদ্ধ কৰিব নালাগে, কিন্তু ইজৰাইলে শুনা নাই। ইজৰাইল হামাছৰ কথা আমি দীঘলীয়াকৈ এই বিষয়টোত নাপাতোঁ, আমি এই বিষয়টোত পাতিম যে ভাৰতৰ বাবে কি ভয়ংকৰ ঘটনা সংঘটিত হ'ব পাৰে যদিহে এতিয়া হামাছৰ পৰা এই প্ৰেৰণা লাভ কৰি অনুপ্ৰেৰণা লাভ কৰি এতিয়া এলইটি আৰু জেইএমএ ভাৰতত কুটাঘাত কৰে। আৰু ভাৰত বুলি কোৱাৰ লগে লগে পাকিস্তানৰ আগৰে পৰাই পাকিস্তানে যিসকলক সদায় সমৰ্থন কৰি আহিছে, পাকিস্তানৰ পৃষ্ঠপোষকতাত যিসকলে ভাৰতত আক্ৰমণ কৰি আছে তেওঁলোক কেতিয়াও পিছ হুহুকৈ থকা নাই, সমানে এতিয়া তেওঁলোকৰ পাৱাৰ দেখুৱাব বিচাৰিছে, অস্তিত্ব জাহিৰ কৰিব বিচাৰিছে যে আমিও কোনো গুণে কম নহয় হামাছতকৈ। আৰু সেই সত্তাৰে সেই চিন্তাৰে এতিয়া তেওঁলোকে একগোট হৈছে, য'ত আগতে ভাৰতে নিৰীক্ষণ কৰি আছিল, য'ৰ পৰা তেওঁলোকে অস্ত্ৰ শস্ত্ৰসমূহ লৈ যোৱা দেখা গৈছিল, আমাৰ চোৰাং চিকাৰীয়ে যিসমূহৰ ওপৰত গুৰুত্ব দি আছিল, যিসমূহৰ সদায় আমাৰ ৰাডাৰত আছিল, সেই তাৰ পৰা তেওঁলোক পিছুৱাই গৈছে, ভাৰতৰ প্ৰতিটো এজেঞ্চিৰ পৰা, প্ৰতিটো ছিক্ৰেট এজেঞ্চিৰ পৰা তেওঁলোক আঁতৰলৈ গৈছে। খুব কম দিনৰ ভিতৰত এইসমূহ দৃশ্য দেখা গৈছে আৰু উৎসই এয়াকো কৈছে যে তাত ড্ৰোনৰ সংখ্যা তেওঁলোকৰ বৃদ্ধি পাইছে, ড্ৰোনেৰে মানুহ নমোৱাৰ যিটো পৰিকল্পনা যিটো তেওঁলোকে পদ্ধতি অৱলম্বন কৰিছিল সেই সংখ্যা ড্ৰোনৰ সংখ্যা বৃদ্ধি পাইছে, এতিয়া ৰাডাৰত ধৰা নপৰাকৈ ভাৰতৰ পৰা আঁতৰি গৈছে যেনেধৰণে হামাছে কৰিছিল। হামাছে একেলগত 10,000 ৰকেট ইজৰাইলত পেলাই এক প্ৰকাৰ যুদ্ধৰ যিটো আৰম্ভণি কৰিছিল সকলোকে থকা সৰকা কৰি দিছিল, ইজৰাইলে তৰকিবই পৰা নাছিল। তেনেকুৱা ধৰণৰ এটা পৰিৱেশ সূচনা কৰিবলৈ গৈ আছে নেকি লস্কৰ ই তৈবা আৰু জৈছ ই মহম্মদ। তেহৰিক ই জিহাদ আৰু তেহৰিক ই তালিবান এই দুটাৰ যেতিয়া অস্তিত্ব বেছিকৈ দেখা গ'ল পাকিস্তানত, উগ্ৰপন্থী হিচাপে নিজৰে আত্মপ্ৰকাশ কৰি তেওঁলোকে যেতিয়া সকলোফালে, আপোনাক যদি এটা সাধাৰণ ভাষাত কওঁ, সকলোফালে যেতিয়া এক উপদ্ৰৱ এক তবাহী যেতিয়া চাৰিওফালৰ পৰা আৰম্ভ কৰিলে, লগে লগে এলইটি আৰু জেইএমএ ভাবিলে যে তেওঁলোকেও সেই ধৰণে আগবাঢ়ি যাব লাগিব, নহ'লে তেওঁলোকৰ অস্তিত্ব নাথাকিব। তেওঁলোকে ফাণ্ডিং পোৱা নাই, ৰিফিউজি যোৱা নাই, তেওঁলোকৰ তাত মানুহ নতুনকৈ সোমোৱা নাই, জৈছ ই মহম্মদ আৰু লস্কৰ ই তৈবাৰ টীমটোত, উগ্ৰপন্থীৰ এই দলটোত মানুহৰ সংখ্যা কমিছে, তেওঁলোকৰ ফাণ্ডিং কমিছে,
গতিকে তেওঁলোকে কিবা এটা কৰিব লাগিব অস্তিত্ব জাহির কৰিব লাগিব নহলে তেওঁলোকৰ ডিমান্ড কমিছে পাকিস্তানত ডিমান্ড কমিছে ভাৰতত মানুহে ভয় খোৱা কমাইছে আৰু সেই কথাকে লৈ হামাসৰ প্ৰেৰণা লৈ এওঁলোকে উলাই আহিছে এক বৃহত নেক্সাস এক গঢ়ি তুলিছে ভয়ংকৰ এক কুটাঘাতৰ বাবে আৰম্ভ কৰিছে তেওঁলোকে কাম কাজ আৰম্ভ কৰিছে ইতিমধ্যে এটা ভয়ংকৰ খবৰ পঢ়লৈ আহিছে যে 60 গৰাকী আত্মঘাতী বোমাৰু ইতিমধ্যে কাশ্মীৰত আছে যদিহে তেওঁলোকক যেতিয়াই এটা মাত্ৰ সিগনেল দিয়ে এলইটি আৰু জেইএমৰ এই সদস্য উগ্ৰপন্থীৰ এই দলসমূহক এটা সিগনেল দিলেই তেওঁলোকে আত্মঘাতী বোমাৰুৰে ভয়ংকৰ এক বোমাৰ ঘটনা ভয়ংকৰ এক আক্ৰমণৰ ঘটনা সংঘটিত কৰিব পাৰে 60 গৰাকী আমি ইতিমধ্যে জনাইছিলোঁ যে 65 গৰাকী সন্ত্ৰাসবাদী আছে কাশ্মীৰত জম্মু কাশ্মীৰত এই 65 গৰাকী সন্ত্ৰাসবাদীক যদি তাৰ পৰা আঁতৰাই দিব পৰা যায় তেতিয়াহ'লে সন্ত্ৰাসবাদ নিৰ্মূল হ'ব ভাৰতৰ পৰা ইতিমধ্যে 5 গৰাকী বিভিন্ন দুৰ্ঘটনাত বিভিন্ন সময়ত গুলীয়াগুলীত বিভিন্ন সময়ত তেওঁলোকক হত্যা কৰা হৈছে নিধন কৰা হৈছে কিন্তু 60 গৰাকী এতিয়া সক্ৰিয় অৱস্থাত আছে কিন্তু তেওঁলোকক ধৰিব পৰা যোৱা নাই ক'ত আছে কি বেশত আছে বিভিন্ন বেশত তেওঁলোক থাকিব পাৰে কাৰোবাৰ সৈতে একেলগে মিলিজুলি থাকিব পাৰে ইতিমধ্যে অমৃতসৰত বহুকেইখন ড্ৰোন পঠিওৱা হৈছে আৰু তেওঁলোকে ভাৰতৰ প্ৰতিটো ৰাডাৰৰ পৰা প্ৰতিটো ছিকিউৰিটি এজেঞ্চিৰ পৰা দূৰত আছে দূৰত থাকি তেওঁলোকে কুটাঘাতৰ বাবে এক ব্লু প্ৰিণ্ট ৰচনা কৰি আছে হামাছে যিধৰণে লুকাই লুকাই কৰিছিল মোছাদে গমেই যেনেকৈ পোৱা নাছিল হঠাৎ ইজৰাইলৰ ওপৰত আক্ৰমণ কৰি দিলে আৰু ইজৰাইলক থকা সৰকা কৰি দিলে তাৰ পাছত যেনিবা ইজৰাইলে এতিয়া হামাছক থকা সৰকা কৰি গৈছে সেয়া পিছৰ কথা কিন্তু আৰম্ভণিতে হামাছে যিধৰণৰ কুটাঘাতৰ সংঘটিত কৰিলে কোনেও গম নোপোৱাকৈ কৰিলে মোছাদ যিটো ইজৰাইলৰে নহয় বিশ্বৰ ভিতৰত নাম থকা এটা এজেঞ্চি ছিকিউৰিটি এজেঞ্চি সেই এজেঞ্চিটোৱে গমেই নাপালে কেনেকৈ হামাছ সাজু হৈছিল কেনেকৈ হামাছে ট্ৰেইনিং লাভ কৰিছিল কেনেকৈ 10,000 ৰকেট এটা ঠাইত তেওঁলোকে সংস্থাপন কৰিছিল সেই ঠাইৰ পৰা তেওঁলোকে একেলগে 10,000 ৰকেট উৰুৱাইছিল ইজৰাইললৈ ভয়ংকৰ সেই কুটাঘাতৰ কথা আমি হয়তো পাহৰিব নোৱাৰোঁ আৰু সেই ঘটনাৰ আজি 34টা দিনত ভৰি দিয়াৰ পাছতো যুদ্ধৰ সামকতা নাই কিছুমান দৃশ্য এতিয়া আহিছে নতুনকৈ হামাছে কেনেকৈ সুৰংগ খান্দিছে সুৰংগ খান্দি শিশু উদ্যানসমূহলৈকে সেই সুৰংগটোৰ ফাট উলিয়াইছে সেই উদ্যানৰ পৰা ইতিমধ্যে ইজৰাইলে এটেক কৰি ইজৰাইল ডিফেন্স ফৰ্চে তাত এটেক কৰি তাৰ পৰা এই সামগ্ৰীসমূহ উদ্ধাৰ কৰিছে কেনেকৈ ভয়ংকৰ এক পৰিঘটনাৰ সৃষ্টি হৈছে আৰু ইয়াত থকা অস্ত্ৰ শস্ত্ৰসমূহ সকলোবোৰ উন্নত মানৰ এতিয়ালৈকে ক'ৰ পৰা ছাপ্লাই হৈ আছে ইমান আছেনে হামাছৰ হাতত অস্ত্ৰ শস্ত্ৰ কোনোফালেতো ওলাই যাব পৰা নাই তেওঁলোকক ওলাই যোৱাৰ সকলো ঘাটি বন্ধ কৰি দিয়া হৈছে কিন্তু হেজবুল্লাহ হামাছে যেনেধৰণৰ এক পৰিৱেশৰ সূচনা কৰিছে তেনেধৰণৰ এক পৰিৱেশৰ সূচনা কৰাই হৈছে টাৰ্গেট এই মুহূৰ্তত এলইটি আৰু জেইএমৰ আৰু যদিহে সেই টাৰ্গেট ফুলফিল তেওঁলোকে কৰে তেতিয়াহ'লে 2019ত আমি পুলৱামা এটেকৰ কথা পাহৰিব নোৱাৰোঁ পুলৱামাত যেনেধৰণে 40 গৰাকী CRPFএ প্ৰাণ হেৰুৱাব লগা হৈছে সেই কথা আমি কেতিয়াও পাহৰিব নোৱাৰোঁ আৰু তেনেধৰণৰে যদি ভয়ংকৰ ঘটনা সংঘটিত হৈ যায় পুলৱামা এই দুৰ্ঘটনাৰ দৰে পুলৱামাত সেই এটেক কৰাৰ দৰে যদি হয় তেতিয়াহ'লে কিন্তু ভাৰতে এটা ডাঙৰ ঝাটকা পাব আৰু সেই ঝাটকাৰ পৰা যাতে বাচি থাকিব পাৰি তাৰ বাবে ইতিমধ্যে সাজু হৈছে ভাৰতীয় ডিফেন্স ফৰ্চ সকলো ফালৰ পৰা সষ্টম হৈ আছে পাকিস্তানে যাতে কোনো কাৰণত পাকিস্তানে সমৰ্থন কৰা এই লস্কৰ ই তৈবাই হওক জইচ মহম্মদেই হওক বা তেহৰিক ই জিহাদ হওক বা তেহৰিক ই তালিবান হওক এইসকলে যাতে ভাৰতত তেনে কুটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ প্ৰতি কিন্তু সষ্টম হৈ আছে কিন্তু কোনেও ক'ব নোৱাৰে কি মুহূৰ্তত কি সময়ত কি ঘটনা সংঘটিত হয় ইতিমধ্যে সুৰক্ষাৰ দিশটোত যথেষ্ট গুৰুত্ব দিয়া হৈছে পাকিস্তানৰ পৰা যাতে কোনো ধৰণৰ এনে কুটাঘাতমূলক ঘটনা সংঘটিত হ'ব নোৱাৰে পাকিস্তানৰ সমৰ্থিত এইসকলে যাতে কোনো কাৰণত ভিতৰত সোমাব নোৱাৰে অমৃতসৰলৈ যদিও ড্ৰোন আহি আছে সেইসমূহো যাতে বন্ধ কৰিব পৰা যায় তাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে এই 60 গৰাকী ক'ত আছে কেনেকৈ আছে কোনেও এতিয়ালৈকে ধৰিব পৰা হোৱা নাই গতিকে ইহঁতৰ যাতে অৱস্থিতি ধৰা পেলাব পৰা যায় ইহঁত ক'ত আছে সেই কথা যাতে অতি সহজে গম পোৱা যায় প্ৰতিটো দিশৰ ওপৰত চিন্তা চৰ্চা কৰি থকা হৈছে নহ'লে হামাছে কৰা এটেকটোৰ দৰে যদিহে ভাৰতত জম্মু কাশ্মীৰত তেনেকৈ এটেক কৰে তেতিয়াহ'লে কিন্তু থকা সৰকা হৈ যাব কাৰণ ইজৰাইলে নিজকে ডিফেণ্ড দিবৰ কাৰণে তেওঁলোকৰ হাতত যথেষ্ট শক্তি আছিল ভাৰতৰ হাততো তেনে শক্তি নিশ্চয়তীয় ৰূপত আছে কিন্তু তাক প্ৰতিহত কৰাৰ সঠিক সময় যদি নাজানে বা আগতীয়াকৈ যদি সেই পৰিকল্পনাৰ বিষয়ে উমান নাপায় ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ পৰা হয়তো ৰখাব নোৱাৰিব লক্ষণীয় হ'ব এই সমগ্ৰ বিষয় ইতিমধ্যে হামাছ আৰু ইজৰাইলৰ যুদ্ধত কেইবাখনো হাস্পতাল
তেওঁলোকৰ পানীৰ সংখ্যা কমি আহিছে তেওঁলোকৰ হাতত এতিয়া ইলেক্ট্ৰিচিটি নাই পানী নাই ইণ্টাৰনেট নাই পেলেষ্টাইনীসকলৰ মাজত যিটো ইজিপ্তেদি ৰাফা গেটেৰে তেওঁলোকক যিটোলৈ যাবলৈ দিয়া হৈছে তাত খুব কম সংখ্যক লোক এতিয়ালৈকে লক্ষ লক্ষ লোক তাত আছে কিন্তু সেইফালেৰে পাৰ হ'বলৈ দিয়া হোৱা নাই এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈ আছে ইজৰাইল হামাছৰ কথা পৰৱৰ্তী সময়ত আমি ভালকৈ আৰু বিষয় সংক্ৰান্তত পাতি যাম কিন্তু ভাৰতৰ বাবে অশনি সংকেত হ'ব পাৰে যিসমূহে সদায় ভাৰতক টাৰ্গেট কৰি ৰাখিছে লস্কৰ ই তৈবা জাইছ ই মহম্মদ বিশেষত সিহঁতে যদি আকৌ তেনেকুৱা আক্ৰমণ কৰে ভাৰতে প্ৰতিহত কৰিবলৈ সদায় সষ্টম হৈ আছে আৰু হৈ থাকিব কিন্তু এই খবৰ যথেষ্ট চাঞ্চল্যকৰ লুকাই লুকাই গোপনে গোপনে অনুপ্ৰেৰণা পাই নিজৰ অস্তিত্ব জাহিৰ কৰিবলৈ এল ই টি আৰু জে ই এম সষ্টম হৈছে সাৱধান হ'বৰ হৈছে ভাৰতবাসীয় বিশেষ সম্প্ৰচাৰৰ পৰা কৃপাঞ্জলি বিদায় লওঁ নমস্কাৰ।